हेलो फ्रेंड्स, स्वागतम जानालो मोर चेनेल टेस्ट अफ तेजपुर। आज मैं आँचो आमार ऊरे एन फिल्ड माजगाँव शहीद बकरीत। यह फिल्डते प्रति बसरे आम बहागी विहुक आदरबले उठी पड़ी लगे और ताते आमार बहुत सौ लरा छोवाली आहे, माक बापेको आहे लगत। तेओलोकक प्रशिक्षण दिया हय, नाचर प्रशिक्षण दिया हय, ढोलर प्रशिक्षण दिया हय। तेनाले बोलक जाओ आरो मा आपनक देखाम आजि। আৰু মোৰ যিমানখিনি মনত আছে এই কৰ্মশালাটো আমি প্ৰায় সৰুৰ পৰাই দেখাৰ নিচিনা। ইয়াত যিটো আমাৰ বাকৰি ফিল্ডৰ বিহু কমিটি আছে, সেই বিহু কমিটিটোৱে অনুষ্ঠিত কৰে। আৰু ইয়াত এনেকৈ শ শ সৰু সৰু ল'ৰা ছোৱালীক এনেকৈ শিকোৱা হয়। আৰু তাৰ লগতে যিখিনি আমাৰ মাক দেউতা থাকে তেওঁলোকেও ব্যস্ততাৰ মাজত পাৰ কৰে, কিয়নো এই বহাগী বিহুটো আদৰিবলৈ সকলোৱে এনেকৈ আমাৰ উঠি পৰি লাগে। তেজপুৰত আমি বহুত দিনৰ পৰাই দেখি আছোঁ আৰু শেষৰ দিনাখন সকলোকে এখন এখন চাৰ্টিফিকেট প্ৰদান কৰা হয়। আৰু এই কৰ্মশালাটো পৰম্পৰা চলি আহিছে বহুত দিনৰ পৰা। এই কৰ্মশালাৰ জৰিয়তে সকলো ল'ৰা ছোৱালী ইয়াত আহি পেলাই যেতিয়া শিকে আমাৰ সঁচাকৈ বিৰাট ভাল লাগে। কাৰণ বাপতি সকল ৰঙালী বিহুটো কেনেকৈ আদৰিবলৈ যেতিয়া সকলোৱে আহে তেতিয়া আমাৰ সঁচাকৈ মনটো বিৰাট ভাল লাগে। দেখিলে এইফালে নাচৰ প্ৰশিক্ষণ চলি আছে আৰু মই এতিয়া আপোনালোকক লৈ যাম য'ত ঢোলৰ প্ৰেক্টিচ চলি আছে, য'ত ঢোলৰ প্ৰশিক্ষণ দি আছে। মই ঢোলৰ প্ৰশিক্ষণ দেখাবলৈ আপোনালোকক গৈ আছোঁ। আৰু মই এই ব্লগটোৰ জৰিয়তে আমাৰ কৰ্মশালা কেনেকৈ চলি আছে তেজপুৰত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকৰ ফালৰ বিহু কেনেকুৱা প্ৰস্তুতি চলিছে মোক কমেণ্ট কৰি পেলাই জনাব আৰু ভিডিঅ'টোত যদি কিবা ভুল হ'ল মোক ক্ষমা কৰিব। আৰু দেখিলে আপোনালোকে এই বছৰ আমাৰ তেজপুৰত বাপতি সাহোন ৰঙালী বিহুটো আদৰিবলৈ এনেকৈ উঠি পৰি লাগিছে। মই আপোনালোকক গোটেইখিনি দেখুৱালোঁ কেনেকৈ ঢোল শিকাই আছে, কেনেকৈ নাচ শিকাই আছে। আৰু এনেকৈ আমাৰ প্ৰতি বছৰে ইয়াত হয়। যোৱা বছৰ আমাৰ কোভিডৰ কাৰণে হ'ব নোৱাৰিলে। চ' এবাৰ আশা কৰোঁ চব চিটুৱেশ্যন ভাল থাকিব আৰু এবাৰ ভালকৈ বিৰাট বেছি ভালকৈ আমি যাতে উদযাপন কৰিব পাৰোঁ। এনেকৈ তেজপুৰবাসীয়ে গাঁৱে গাঁৱে এনেকৈ চবকে প্ৰশিক্ষণ দি পেলাই নিজৰ বাপতি সাহোন ৰঙালী বিহুটো আদৰিবলৈ প্ৰস্তুতি চলাই আছে। আৰু যিহেতু আমাৰ এইটো অসমৰ এটা কলা সংস্কৃতি, সেইকাৰণে ধৰি ৰাখিবৰ কাৰণে তেওঁলোকে শ শ মানুহক এনেকৈ প্ৰশিক্ষণ দি আছে, শ শ বাচ্ছাক এনেকৈ প্ৰশিক্ষণ দি আছে। তাৰ লগত তেওঁলোকৰ পেৰেণ্টছো আছে। ত' সেইকাৰণে বেছি বিশেষ ভাল পাইছে। আৰু এই মোৰ এই ভিডিঅ'টো চাই পেলাই কেনেকুৱা লাগিলে আপোনালোকে মোক জনাব। যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।